Good morning friends, welcome back to my channel Ariful Islam. আজি আমি বহুত ধুনিয়া এটা গুৰুত্বপূৰ্ণ এটা আলোচনা কৰিবলৈ ওলাইছো ইয়াতে LIC IPO ৰ বিষয়ে। তো আপোনালোকে যদি ভাবি আছিল যে মই LIC IPO ইনভেস্ট কৰিম তেতিয়াহলে আপোনাৰ কাৰণে এই ভিডিওটো বহুত গুৰুত্বপূৰ্ণ। তো আপোনালোকে এই ভিডিওটো স্কিপ নকৰিব, ভিডিওটো কমপ্লিট চাওক যত আপুনি সম্পূৰ্ণ জ্ঞান নলেজ পাব যে LIC IPO টো কি হয় আৰু তেওঁলোকৰ কিমান শেয়াৰ লৈ পেলাই আমাৰ শেয়াৰ মাৰ্কেটত আহি আছে। তো লেটস গেট ষ্টাৰ্টেড। তো LIC পলিচি হোল্ডাৰৰ কাৰণে এটা বহুত ডাঙৰ গুৰুত্বপূৰ্ণ এটা এনাউন্সমেন্ট LIC কৰিছে যে যিবিলাক মানুহৰ LIC পলিচি আছে তেওঁলোকৰ কাৰণে LIC IPO 10% ৰিজাৰ্ভেশন থাকিব। ঠিক আছে, তো 10% ৰিজাৰ্ভেশন থাকিব, কিন্তু LIC যাৰ LIC আছে যিবিলাকে ইনভেস্ট কৰিব বিচাৰিছে 28 ফেব্ৰুৱাৰীৰ ভিতৰত তেওঁলোকে যদি নিজৰ পেন কাৰ্ডটো LIC পলিচি নাম্বাৰৰ লগত লিংক কৰি লৈছে তো তেওঁলোকেহে এলিজিবল হ'ব 10% ৰিজাৰ্ভেশনৰ কাৰণে। তো আপোনালোকে কেনেকৈ এপ্লাই কৰিব তাৰ কাৰণে আপোনালোকক এটা ডিমেট একাউণ্ট লাগিব। তো ডিমেট একাউণ্টৰ কাৰণে মই এটা এক্সট্ৰা ভিডিঅ' মই নেক্সট লৈ আহিম। যিকোনো ডিমেট একাউণ্ট আপুনি খুলিব পাৰে। আমাৰ বহুত ব্ৰকাৰেজ ফাৰ্ম আছে, কিছুমান ডিছকাউণ্ট ব্ৰকাৰেজ আছে যেনেকৈ জেৰ'ডা হওক, আপষ্টক্স হওক, কিছুমান আপোনাৰ পেইড আমাৰ ব্ৰকাৰেজ ফাৰ্ম আছে যেনেকুৱা আপোনালোকৰ নাম হ'ল এঞ্জেল ব্ৰকিং। ঠিক আছে, তো আপোনালোকে তাৰ থ্ৰুৰে যিটো আপোনালোকৰ পচন্দ হয় আপোনালোকে নিজে গৈ ডিমেট একাউণ্টটো আপোনালোকৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে ডিছক্ৰিপশ্যনত ক্লিক কৰি পেলাই আপুনি ডিমেট একাউণ্ট এটা খুলি ল'ব, তাৰ থ্ৰুৰে আপুনি LIC IPO এপ্লাই কৰিব পাৰিব। তো মই অকণমান হিষ্ট্ৰী মই কৈ দিছোঁ যে LIC টো কি হয়, কেতিয়া আহিছিলে। 1 ছেপ্টেম্বৰ 1956 গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই LIC লঞ্চ কৰিছিলে পাব্লিকৰ কাৰণে, লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন অফ ইণ্ডিয়া। তো LICৰ মাৰ্কেট ভেলুটো হ'ল যে মানে আদাৰ যিবিলাক কম্পিটিটৰ আছে তাৰ তুলনাত LICৰ মাৰ্কেট ভেলুটো মানে আপোনাৰ 10 টাইমছ বেছি। তো আপুনি ভাবি চাওক যে LIC যেতিয়া IPO লৈ আহিব এটা ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটত ধামাকা লাগি যাব। তো সকলোৱে বিচাৰিব যে মই LICৰ IPO কৰোঁ, কাৰণ ইমান ডাঙৰ কোম্পানী এটাই, ইমান ডাঙৰ মাৰ্কেট শ্বেয়াৰ থকা কোম্পানী এটাই যেতিয়া শ্বেয়াৰ মাৰ্কেটত আহিব ডেফিনেটলি তাত আপোনাৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা, এপ্লিকেণ্টৰ সংখ্যা বহুত বেছি হৈ যাব আৰু শ্বেয়াৰ মাৰ্কেটত LICৰ যিটো লিষ্টিং ভেলু হয়, লিষ্টিং ভেলুটো আপোনাৰ বহুত হাই যাব বুলি এটা এপ্ৰক্সিমেট আইডিয়া কৰি ল'ব পাৰি। তো LICৰ মাৰ্কেট শ্বেয়াৰ ভেলু 64.1%। ভাবি চাওক, LICৰ মাৰ্কেট ভেলু আজি 64.1%, মোৰ দেন 50% আমাৰ ইণ্ডিয়াত LICয়ে মাৰ্কেট কেপচাৰ কৰি ৰাখিছে। তো LICৰ কম্পিটিটৰ হিচাপে আপুনি SBI লাইফ ধৰিব পাৰে। SBI লাইফৰ আপুনি যদি মাৰ্কেট শ্বেয়াৰ চাই 7.83% অনলি। ভাবি চাওক, LICৰ 64.1 আৰু SBI লাইফৰ 7.83, তেনেকৈ HDFC লাইফৰ 7.64। ভাবি চাওক যে LIC এটা কিমান ডাঙৰ কোম্পানী হয় মাৰ্কেট ভেলুৱেশ্যন হিচাপে। তো LIC যেতিয়া মাৰ্কেটত আহিব ওলাইছে তো LICৰ এমপ্লয়ী সংখ্যা আপুনি শুনিলে ভাবি মানে আচৰিত হ'ব যে LICত 2 লাখ এমপ্লয়িজ আছে, 2 লাখ প্লাছ এমপ্লয়িজ আছে LICত কাম কৰি আছে, আৰু 15 লাখ এজেণ্ট আছে। তো LIC গ্ৰাছ ৰুট লেভেলত কেনেকুৱাকৈ মানুহৰ মাজত সোমাই গৈছে। আৰু আপুনি পাওক LICৰ মেইন ষ্ট্ৰেংথটো হ'ল 30 কৰোৰ প্লাছ পলিচিজ আছে LICৰ, যিটোৰ পৰা প্ৰত্যেক দিনে আপোনালোক LICয়ে টকা কালেকশ্যন কৰি থাকে আৰু সেইটো আমাৰ শ্বেয়াৰ মাৰ্কেটত লগাই দিয়ে। ভাবি চাওক LIC কিমান ডাঙৰ কোম্পানী আৰু কিমান গ্ৰ'থৰ অপৰচুনিটি আছে LICত। তো LICয়ে কি কৰিছে, নিজৰ 5% ডাইলুশ্যন কৰিব বিচাৰিছে। গভৰ্ণমেণ্টে বিচাৰিলে যে LICয়ে 5% ডাইলুশ্যন মাৰ্কেটত লৈ আহক, তাৰ পৰা এটা পইচাৰে কালেকশ্যন কৰিব। তো 5% যেতিয়া ডাইলুশ্যন কৰিব গৈছে তো শ্বেয়াৰৰ সংখ্যা কিমান হ'ব আপুনি ভাবিলে আচৰিত হ'ব। 31.6 কৰোৰ শ্বেয়াৰ্ছ আমাৰ মাৰ্কেটত ডাইলুট কৰিব LICয়ে। তাৰ পৰা তো IPO চাইজটো এপ্ৰক্সিমেটলি 63,000 কৰোৰ আহিছে, যিটো ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটত এটা অল টাইম ৰেকৰ্ড হ'বলৈ গৈ আছে। 63,000 কৰোৰ IPO চাইজ। ইয়াৰ আগতে পেটিএমে কেইদিনমান আগতে লৈ আহিছিলে 18,000 কৰোৰৰ, যিটো তাতকৈ তিনি গুণতকৈ বেছি 63,000 কৰোৰৰ IPO চাইজ লৈ অনলি 5% ডাইলুশ্যন কৰিছে। আপুনি ভাবি চাওক তেতিয়াহ'লে LIC এটা কিমান ডাঙৰ কোম্পানী হয় আৰু গ্ৰ'থৰ কিমান ৰাস্তা আছে। প্ৰত্যেকটো চুকে কোণে আমি যদি বিচাৰি চাওঁ যে কোনোবা এজন 10জন মানুহ বিচাৰিলে 9জনৰ আমি LICৰ পলিচি পাওঁ। তো তাৰ পৰাতো প্ৰতি মাহে ৰেকাৰিং জমা, প্ৰতি মাহে হওক প্ৰতি দিনতে হওক ৰেকাৰিং জমা হৈ আছে, আৰু সেইটো হিচাপে আমাৰ LIC ডে বাই ডে গ্ৰ' কৰি আছে। তাৰ পলিচি IPO যদি আমি ল'ব পাৰোঁ তো আমাৰ নিজৰ ইনভেষ্টমেণ্টটো আমি কিমান গ্ৰ' কৰিব পাৰোঁ আপোনালোকে এটা ইমেজিন কৰি চাব পাৰে। ঠিক আছে,
তো এইটো এটা মোটামুটি আইডিয়া LICৰ ওপৰত আৰু বাকী চাওক এইটো এটা কমপ্লিটলি এডুকেশ্যনেল ভিডিঅ' হয় মই আপোনালোকক বাৰে বাৰে কৈছোঁ নিজৰ ইনভেষ্টমেণ্টটো আপোনালোকে নিজে এনালাইচিছ কৰিব কিন্তু ইয়াতে মই আপোনালোকক নলেজ দি যাম এতিয়া আজি যেনেকৈ মই LICৰ ওপৰত কমপ্লিট নলেজ দিলোঁ নেক্সট মই ক'ম যে ডিমেট একাউণ্ট কেনেকৈ খুলিব লাগে ডিমেট একাউণ্ট আপোনালোকে কাৰণ LIC IPOত যদি আপোনালোকে ইনভেষ্ট কৰিব পাৰে তাত যদি আপোনালোকে LICৰ IPO যদি পাই যায় তেতিয়াহ'লে আপোনাৰ ইনভেষ্টমেণ্টটো হয়তো মেক্সিমাম চান্স আছে যে 2 গুণ 3 গুণ 4 গুণ হ'ব পাৰে তো তাৰ কাৰণে আপোনাৰ ডিমেট একাউণ্ট খুব এটা জৰুৰী তো ডিমেট একাউণ্টৰ ডিছক্ৰিপশ্যনত মই লিংক দি দিছোঁ নেক্সট মই আপোনালোকক শিকাই দিম ডিমেট একাউণ্টৰ থ্ৰুৰে আপোনালোকে কেনেকৈ IPOত এপ্লাই কৰিব পাৰে ঠিক আছে আপোনালোকে য'তেই ইচ্ছা মই 2-3টা 4টা অপশ্যন দি দিম আপোনালোকে য'তেই আপোনালোকৰ কনভেনিয়েণ্ট হয় আপোনালোকে এপ্লাই কৰি ডিমেট একাউণ্ট এটা খুলি ল'ব কাৰণ LICৰ IPOটো অতি সোনকালে আহি আছে চ' আমি তাৰ আগতে আমি নিজকে প্ৰিপেয়াৰ কৰিব লাগিব যাতে আমি যদি আমি কিন্তু মই নিজৰ ভিউ কওঁ LICটো মই এপ্লাই কৰিবলৈ গৈ আছোঁ এতিয়া দিছ ইজ ইয়ৰ অপৰচুনিটি আপোনালোকে যদি বিচাৰে আপোনালোকে এপ্লাই কৰিব পাৰে মই এটা আইডিয়া দিলোঁ যে LIC এটা কিমান ডাঙৰ কোম্পানী হয় কিমান কৰোৰৰ IPO চাইজ হয় গোটেইখিনি ডিটেইলছ দি দিলোঁ নেক্সট ভিডিঅ'ত আমি আৰু আলোচনা কৰিম যে আমি ডিমেট একাউণ্টৰ থ্ৰুদি ডিমেট একাউণ্ট কেনেকৈ খুলিব লাগে আৰু ডিমেট একাউণ্টৰ থ্ৰুদি আমি কেনেকৈ আমি IPOত আমি এপ্লাই কৰিব পাৰোঁ আজিৰ কাৰণে ইমানেই আৰু বেছি নলেজ পাবলৈ মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব আৰু লাইক কৰি দিব থেংক ইউ ভেৰি মাছ চাইনিং অফ